এভরিওয়ান, মই ডেইজি আপোনালোক সকলোকে মোৰ আন এটি ব্লগলৈ স্বাগতম জনাইছোঁ। তো এতিয়া হৈছে দুপৰীয়া হৈ গ'ল, দুপৰীয়া ভাবিছোঁ চিকেন বনাম। পাপাই চিকেন আনি থৈছে, তো মোৰ চিকেন ৰেচিপিটো আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। তেন্তে ব'লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু দিনটোৰ কিছুমান কাম আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো প্ৰথমতে চিকেন ৰেচিপিটো মই আপোনালোকৰ আগত শ্বেয়াৰ কৰি লওঁ। তেন্তে ব'লক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এনেদৰে পিঁয়াজ, বিলাহী আৰু এইখিনি হৈছে চিকেনখিনি। লেগ পিচটো দেখিছেই, লেগ পিচটো খাই মই বহুত ভাল পাওঁ। তো সেইকাৰণে পাপা আনি থৈছে। আৰু ইয়াত আলু আৰু স্কোৱাচ কটা আছে মাংসত দিবৰ কাৰণে। আৰু এইফালে ডালচেনি তিয়াই থৈছোঁ মই, আৰু ৰচুন, আদা, জলকীয়া ইয়াত খুন্দি ৰাখিছোঁ। প্ৰথমতে কেৰাহীটো লৈ ল'লোঁ। এইটো লোহৰ কেৰাহী হয়, সেইকাৰণে ক'লা। আপোনালোকে আকৌ যি টি কমেণ্ট কৰে নক'ব ইমান ক'লা কেৰাহীটোত বনাইছোঁ বুলি। তো এইটো লোহাৰ হয়, সেইকাৰণে ক'লাই হয় কেৰাহীটো কিনাৰ পৰাই। প্ৰথমতে মই এইখিনি তেলত ফ্ৰাই কৰি ল'ম অলপ। এনেদৰে ফ্ৰাই কৰিলে খাবলৈ খুব ভাল হয়, সেইকাৰণে প্ৰথম প্ৰথম এইখিনি মই ফ্ৰাই কৰি লৈছোঁ অলপ তেলত। অলপ ৰঙচুৱা হোৱালৈকে মই এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। আপোনালোকে এনেদৰে মই বনোৱাৰ দৰে এবাৰ বনাই খাই চাব, তো কেনেকুৱা লাগিলে ক'ব। মই কিন্তু বিয়াৰ পিছতে শিকিছোঁ। তো প্ৰথমতে মাংসখিনি বইল কৰিব লাগিছিলে, কিন্তু মই বইল কৰিবলৈ পাহৰি গ'লোঁ। তো অকণমান কেৰাহীটো ইখন কেৰাহী ইফালে দি কিনি ইয়াত এখন কেৰাহীতে বইল কৰি দিছোঁ। এইখন কেৰাহী সাধাৰণতে আমি বেছি ইউজ নকৰোঁ, অকলে কিবাকিবি বইল কৰাৰ ক্ষেত্ৰতে বেছিভাগ ইউজ কৰোঁ। তো এইখিনি অকণমান ৰঙচু হোৱাৰ পিছত মই এইখিনি কাঢ়ি দিলোঁ, আৰু ইয়াত অলপ উতল আহিছেই দেখিলে। উতল অহাৰ পাছত মই এইখিনি বেলেগকৈ ৰাখি দিম। ইয়াত মই হালধি, নিমখ আৰু অকণমান তেল দি মিক্স কৰি লৈছিলোঁ মাংসখিনিত, সেইকাৰণে এনেদৰে হালধীয়া হৈ গ'ল। আৰু এতিয়া এইখিনি পিঁয়াজ প্ৰথমতে মই তেজপাত নিচিনা দি লৈছোঁ। তাৰপাছত ইয়াত দিম পিঁয়াজখিনি। এইখিনি ভালদৰে অলপ ৰঙচুৱা হোৱালৈকে অলপ সময় ভাজি দিম। তাৰপাছত দিছোঁ বিলাহী, আৰু আপোনালোকে নিমখটো দিছোঁ, আৰু এয়া ৰচুন, আদা, পিচাখিনি মই ইয়াত দি দিলোঁ। তাৰপাছত দিম মাংসখিনি। আপোনালোকে পাৰিলে অকণমান চেনি দি দিব, এতিয়া কালাৰটো ভাল হয়। মই দিছিলোঁ কিন্তু দেখাবলৈ পাহৰি গ'লোঁ। এইখিনি অকণমান মই ঢাকিখিনি অলপ সময় কাৰণে এনেদৰে ভাজি ৰাখিম, অকণমান অকণমান লৰাই লৰাই অলপ সময় পিছত। তো প্ৰথমতে দিছোঁ আকৌ গৰম মছলা, কাশ্মীৰী মিৰ্চ আৰু অকণমান হালধি। তো তাৰপাছত এইখিনি মই ইয়াত দি দিলোঁ আৰু মিক্স কৰি দিলোঁ। এইখিনি অলপ সময় ভাজিম এনেদৰেই 5 মিনিটমান, যাতে মাংসখিনি মছলাখিনি সোমাই যায়। এফালে দাইলো পাতি দিলোঁ, দাইলখিনিও যাতে সিজি থাকক একেবাৰে। তো এইখিনি বনাই লৈছোঁ, পানী দি দিলোঁ, দেখিলেই পানী ইমান বেছি নাই দিয়া, আৰু এইখিনি ৰেডি হৈ গ'ল। তো ভাত বাঢ়ি দিলোঁ গোটেই 3টাৰ কাৰণে খাবৰ কাৰণে। আৰু ভাত খাই থাকোঁতেই আহিলে মোৰ দেউতা প্ৰসাদ দিবৰ কাৰণে, এইখিনি প্ৰসাদ। আৰু এজন হৈছে দেউতা, দুইজন দেউতাই কথা পাতি আছে, এফালে মা আছে, আৰু প্ৰসাদ এইখিনি লৈ আহিছে। মোৰ খুব খাবলৈ মন গৈছিলে আৰু ঘৰত আছিলে, সেইকাৰণে লৈ আহিলে। এতিয়া গধূলিয়ে হ'ল, মই ভাবিছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, কাৰণ কাইলৈ পাপাক ফালে যাব ফুৰিবলৈ বাইদেউহঁতৰ ঘৰলৈ, মানে মোৰ হাজবেণ্ডৰ বায়েকৰ ঘৰলৈ, বাইদেউহঁতৰ ঘৰলৈ যাব, আৰু হাজবেণ্ডো যাব গুৱাহাটী। তো ৰাতি সোনকালে খাই বৈ শুই থাকোঁ, ৰাতিপুৱা সোনকালে উঠিব লাগিব,
সেইকাৰণে ভাবিলোঁ আৰু ভিডিঅ' নকৰোঁ, ভিডিঅ'টো ইমানতে সামৰোঁ। তো আজিলৈ ভিডিঅ'টো ইমানেই, তো লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।